নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছোঁ মোৰ আন এটি নতুন ভিডিঅ'ৰ মাজলৈ সকলোৱে গম পায় পলিটিক্স নকৰিবা বন্ধু বুলি জুবিন গাৰ্গে এটা গান গাইছিলে আৰু সেই পলিটিক্স নকৰিবা বুলি গাই যোৱাৰ পিছতে জুবিন গাৰ্গৰ মৃত্যুৰ পিছত এতিয়া সোমাই গ'ল পলিটিক্স আৰু তেওঁলোকে কয় পলিটিক্স বেলেগে কৰিছে মই যদি কওঁ বা আপোনালোকে সকলোৱে জানে পলিটিক্স কোনে কৰি আছে গৌৰৱ গগৈয়ে কৰি আছে নে অখিল গগৈয়ে কৰি আছে নে আন আন দল সংগঠনে কৰি আছে নে বিজেপি চৰকাৰে কৰি আছে আপোনালোকে নিজে চাওক আৰু গৌৰৱ গগৈ গৈছে বা অখিল গগৈ গৈছে লুনজ্যোতি গগৈ কৈছে আৰু অন নানানটা নানান দল সংগঠনৰ মানুহ তাত আহিছে সেই বুলি আমি বেয়া পাব লাগিব নেকি কাৰণ জুবিন গাৰ্গ সকলোৰে আৰু তেওঁ ব্যক্তিগত কাৰো নহয় সেইকাৰণে সকলো উবৰি খাই আহিছে মানে দেশত নোহোৱা তেওঁ বিশ্ব ৰেকৰ্ড কৰিছে গতিকে তাত যোৱাৰ কাৰণে কাৰোবাৰ গা জ্বলি একো লাভ নাই নহয় তাত অনেকেই অনেকটা কথা ক'ব হয়নে নহয় আৰু যিসকলে সেই মৃত্যুৰ সময়ত গৈ পলিটিক্সৰ ধা ধান্দা কৰি কিবা ভোটৰ লালসাত গৈ পেলাই যদি কিবা কৰিছে তেওঁলোককেই পাপে চুব আৰু গৌৰৱ গগৈয়ে তাত গৈ পেলাই কিবা কৈছেনে নাই ক'ৰবাত কিবা কৈছে মই কিন্তু শুনা নাই দেই শুনাও নাই আৰু মই

কি কৈছে কি ৰাজনীতিকৰণৰ কথা কৈছে নকৈছে নাজানো আপোনালোকে দেখিছেনে নাই নাজানো ময়ো দেখা নাই কিন্তু এজন ৰাজ্যিক সভাপতি সেই যে গৰু চোৰৰ লগত জড়িত গিৰ গাইৰ লগত জড়িত গৰুকেইটাও যে তেওঁলোকৰ পৰা শাৰী নগ'ল সেই ৰাজ্যিক সভাপতি দিলীপ শইকীয়াই কৈছে গৌৰৱ গগৈয়ে বোলে ৰাজনীতিকৰণক কিবা জুবিন গাৰ্গৰ লগত বোলে পলিটিক্স কৰিছে এতিয়া ক'তে মৰে মৰক আপোনালোকেতো সকলোৱে জানে আপোনালোকৰ চকুৱে নাইনে কাণেই নাইনে নে কি নাই হাত ভৰিয়ে নাই আপোনালোকেতো গম পাই আছে জুবিন গাৰ্গৰ লগত কোনে কি কৰি আছে আৰু এতিয়া সেইজনে কৈছে কেনেকুৱা নিলজ্জ মানুহ এখন দুৰ্গা পূজা মণ্ডপ দুৰ্গা পূজালৈ গৈছে এইফালে দেৱী দুৰ্গাৰ ওচৰত কিবাকিবি হেৰি কৰি আছে মন্ত্ৰ মাতি আছে কিবা কৰি আছে কাৰোবাৰ লগত মেডিয়াৰ আগত কথা কৈ আছে কিন্তু মন্দিৰত গৈ পেলাইও জুবিন গাৰ্গৰ কথা বাৰু শেষলৈ কৈছে কিন্তু তাতো কি কৈছে জানেনে গৌৰৱ গগৈৰ কথা তেওঁলোকক মানে ভূতে ধৰিছে ভাবিছে ইলেকশ্যনৰ আগে আগে আমি এইটো কাম কৰিলে তেওঁলোকে জানে গম পায় কোনে কি কাম কাৰ লগত কি পলিটিক্স কৰি আছে কোনবিলাক মুধা ফুটা ব্যক্তিৰ লগত তেওঁলোকৰ ফটো আছে সেই চোৰ দগাবাছকেইটাৰ লগত হত্যাকাৰীকেইটা সেইকেইটাৰ কাৰ কাৰ লগত ফটো আছে আপোনালোকেতো সকলোৱে গম পায় কিন্তু এতিয়া তেওঁলোকে কৈছে কি বোলে গৌৰৱ গগৈ মানে হেৰি গৌৰৱ গগৈ বোলে পলিটিক্স কৰিছে আৰু সেই গীৰ গাই পাৰ্টী গীৰ গাই চোৰৰ লগত জড়িত যিজন সভাপতি ৰাজ্যিক সভাপতি হিমন্ত বিশ্ব শৰ্মাই যদি কিবা এটা কথা কয় শুনিবলৈ অকণ কিবা এটা হয় মানে মানে অকণ কিন্তু এজনে গেথাই গেথাই কি ধৰণৰ কথা কৈছে আপোনালোকৰো শুনিলে একদম মাথা নষ্ট হ'ব গতিকে জুবিন গাৰ্গৰ ন্যায়ৰ লগত এইবিলাক ৰাজনীতি কৰ পৰা আহিলে কি যুক্তিত আহিলে বাৰু আৰু তেওঁলোকে অহনিশে বেলেগ ধান্দা নাই নেকি বাৰু আমি তেওঁলোকে চিন্তা কৰিব লাগিছিলে কেনেকৈ ন্যায় দিব লাগে কিন্তু তেওঁলোকে কেনেকৈ মানে কথাখিনি কৈ আছে যেনেকুৱা যুক্তিবিলাক দি আছে তেওঁলোকে যে ন্যায় কোনো কাৰণেই জুবিন গাৰ্গে নাপাব তেওঁলোকৰ যুক্তিবিলাক হ'ল সেয়াহে মই আগৰ ভিডিঅ'ত আপোনালোকক দেখাইছোৱেই সেই যুক্তিখিনিয়ে শুনিলে নহয় আপোনালোকে নিজে কিন্তু এইজনে আকৌ এতিয়া মন পূজাৰ হেৰিটো গৈ পেলাই কৈছে আৰু এজনেতো একদম পূৰা চেল্ফি উঠি আছে আপোনালোকেতো দেখিছেই গতিকে কি ক'ব আৰু তেওঁলোকে এতিয়া ছ'চিয়েল মিডিয়াত যোনে মানে ন্যায় হকে কথা কৈ ন্যায় পাব লাগে বুলি কয় তাকেই তেওঁলোকে ধৰি নিছে আৰু তেওঁলোকৰ কি হৈছে ছ'চিয়েল মিডিয়াত তেনেকুৱা কিছুমান কাম কৰিছে ফেচবুকবিলাক হওক বা কিবাকিবি এনেকুৱা কিছুমান তেওঁলোকে উৰাই আছে গতিকে তেওঁলোকে এইবিলাক কৰি পেলাই কিবা কয় নহয় কা মোক সোপা দিব পাৰি এনেকৈ পাহৰি গৈছোঁ দেই মই তেনেকুৱা এটা কথা আছে নহয় গতিকে পাৰিব নেকি মানুহৰ মুখত সোপাৰিব একেবাৰে মৰিলেহে পাৰিব একে জীয়াই থকালৈকেতো মানুহৰ মাতটো থাকেই ন মৰাৰ পিছতহে মাতটো নাথাকে ঠিক তেনেকুৱাই এতিয়া কি ক'ব আপোনালোকৰ মাজলৈ মই যদি মিছাকে কৈছোঁ সেই গিৰ গাই চোৰৰ লগত জড়িত ৰাজ্যিক সভাপতিজন বিজেপিৰ ৰাজ্যিক সভাপতি তেওঁ আকৌ গৌৰৱ গগৈৰ পিছতহে লাগি আছে লাগিব লাগে তেওঁ যিকোনো প্ৰকাৰে ন্যায় পোৱাটো জুবিন গাৰ্গে কিন্তু তেওঁ লাগি আছে গৌৰৱ গগৈৰ পিছতহে কাৰণ গম পাইছিলে নহয় কিবা এছ আই টি মেছ আই টি কৰি পেলাই গৌৰৱ গগৈক ইয়াৰ আগমুহূৰ্তত জুবিন গাৰ্গৰ মৃত্যু হোৱাৰ কাৰণে এতিয়া এইখিনিত মানুহ ব্যস্ত আছিলে তাৰ আগমুহূৰ্তত টেচাইটি কিবা এই হিন্দুস্তান পাকিস্তান হিন্দুস্তান পাকিস্তান সেইখন কৰি আছিলে কিন্তু কি হ'ল ফুটুকাৰ ফেন আৰু কি ক'ব উপায় নাই উপায় নাই আৰু তেওঁলোকে কি কয় তেওঁলোক হ'ল সত্যবাদী আমাৰ জনসাধাৰণ হ'ল মিছলীয়া আৰু সত্যবাদী কোন মিছলীয়া কোন সকলো জনসাধাৰণে দেখি আছে গতিকে সকলোখিনি ভগৱানলৈকে এৰি দিছোঁ আৰু তাৰ বাদে একো নাই আপোনালোকেও ভগৱানকে দিব দেখিব চকুৰ আগত জীয়াই থাকিলে আপোনালোকে নিশ্চয় দেখিব কাৰ কেনেকুৱা গতি হয় ক'ব নাপায় এইখিনিতে মই কওঁ প্ৰফুল্ল মহন্তৰ গতি দেখিছে সেইদিনাখন জুবিন গাৰ্গৰ ঘৰত গৈছিলে প্ৰফুল্ল মহন্তৰ গতি দেখিছেনে চাৰি পাঁচটা মানুহে ধৰি নি পেলাই উঠাবলগীয়া হৈছে গাড়ীত আৰু বেছি নকওঁ মোৰ বা কি হয় মই সেইটো গম নাপাওঁ কিন্তু জনা শুনাক পৰাগ দাসক হত্যা কৰিছিলে নহয় গম পাই নহয় আপোনালোকে কিন্তু আৰুনো কি ক'ম নকওঁ বুলি ভাবোঁ কিন্তু ওলাই যায় কিছুমান কথা গম পাইছে ঘৰৰ ভিতৰতে এতিয়া হাগিব মুতিবলগীয়া হৈছে সেই ডেকা মানুহটোৱে কি অৱস্থা গম পাইছে নহয় ইয়াতকৈও বেয়া অৱস্থা হ'ব কিছুমান লোকৰ যি নেকি জুবিন গাৰ্গৰ লগত দুই নম্বৰী কৰি আছে ইয়াতকৈও বেয়া অৱস্থা হ'ব প্ৰফুল্ল মহন্ততকৈও বেয়া অৱস্থা হ'ব সিমানেই কৈ দিলোঁ নাম কৈ দিছোঁ প্ৰফুল্ল মহন্ততকৈও বেয়া অৱস্থা হ'ব এইখিনিয়ে আছিলে আৰু আপোনালোকৰ মাজলৈ মই সেই ভিডিঅ'টো লগাই দিছোঁ চাওক কি কৈছে দিলীপ শইকীয়াই গৌৰৱ গগৈ ডাঙৰীয়াৰ ৰাজনীতি কৰাৰ থল জুবিন গাৰ্গ হ'ব নোৱাৰে জুবিন গাৰ্গক ন্যায় দিব লাগে বুলি অসমৰ তিনিশ তিনি কোটি পঞ্চাছ লাখ মানুহে বিচাৰে গৌৰৱ গগৈ কংগ্ৰেছ পাৰ্টী ইয়াৰ পৰা বেলেগ নহয় ৰাজনীতিৰ নিজ মানসিকতা প্ৰকাশ পাইছে গৌৰৱ গগৈৰ বক্তব্যত গতিকে গৌৰৱ গগৈ ডাঙৰীয়াক আমি আহ্বান জনাইছোঁ জুবিন গাৰ্গক লৈ যাতে ভৱিষ্যতত ৰাজনীতি কৰাৰ কোনো ৰণকৌশল প্ৰস্তুত নকৰে চৰকাৰ জুবিন গাৰ্গক ন্যায় দিবলৈ যুদ্ধং দেহী মনোভাৱেৰে কাম কৰিছে সকলো আইনী প্ৰক্ৰিয়া চৰকাৰে গ্ৰহণ কৰিছে গতিকে গৌৰৱ গগৈৰ এই আমি যিটো কওঁ যে ফিচিং ইন ট্ৰাবল ৱাটাৰ ধলা পানীত মাছ ধৰাৰ যিটো প্ৰয়াস বি টি চিত গৌৰৱ গগৈক ৰাইজে ৰাস্তা দেখুৱাই থৈ দিছে শ্ৰী শ্ৰী দুৰ্গোৎসৱৰ মহাষ্টমী মা দুৰ্গাৰ চৰণত আজি সকলোৱে ভক্তিভাৱেৰে প্ৰাৰ্থনা জনাইছে সেৱা জনাইছে মা দুৰ্গাই যাতে সকলোৰে দুৰ্গতি নাশ কৰি সকলোকে যাতে সুখ শান্তি আৰু সমৃদ্ধিৰ মংগল আশীৰ্বাদ দিয়ে তাৰ কাৰণে আজি সকলো দুৰ্গোৎসৱস্থলীত আজি সনাতনী ৰাইজৰ ভিৰ আমি দেখিবলৈ পাইছোঁ তাৰ মাজতো আমাৰ শোক এটা আছে যিহেতু আমাৰ প্ৰিয় শিল্পী জুবিন গাৰ্গ আমাৰ মাজৰ পৰা আঁতৰি গ'ল গতিকে সকলোকে এটা দুখ আছে সকলোৰে মনত দুখ এটা আছে তথাপিও আমাৰ যে আধ্যাত্মিক পৰম্পৰা এই পৰম্পৰা সকলোৱে ৰক্ষা কৰিছে নীতি নিয়মৰ মাজেদি মাত্ৰ পূজাভাগ আগবঢ়াইছে গতিকে আজি মই সকলোকে শাৰদীয় দুৰ্গোৎসৱৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু মাৰ চৰণত সকলোৰে মংগলৰ বাবে প্ৰাৰ্থনা কৰিছোঁ গৌৰৱ গগৈ ডাঙৰীয়াৰ ৰাজনীতি কৰাৰ থল জুবিন গাৰ্গ হ'ব নোৱাৰে জুবিন গাৰ্গক ন্যায় দিব লাগে বুলি অসমৰ তিনিশ তিনি কোটি পঞ্চাছ লাখ মানুহে বিচাৰে গৌৰৱ গগৈ কংগ্ৰেছ পাৰ্টী ইয়াৰ পৰা বেলেগ নহয় ৰাজনীতিৰ নিজ মানসিকতা প্ৰকাশ পাইছে গৌৰৱ গগৈৰ বক্তব্যত গতিকে গৌৰৱ গগৈ ডাঙৰীয়াক আমি আহ্বান জনাইছোঁ জুবিন গাৰ্গক লৈ যাতে ভৱিষ্যতত ৰাজনীতি কৰাৰ কোনো ৰণকৌশল প্ৰস্তুত নকৰে চৰকাৰ জুবিন গাৰ্গক ন্যায় দিবলৈ যুদ্ধং দেহী মনোভাৱেৰে কাম কৰিছে সকলো আইনী প্ৰক্ৰিয়া চৰকাৰে গ্ৰহণ কৰিছে গতিকে গৌৰৱ গগৈৰ এই আমি যিটো কওঁ যে ফিচিং ইন ট্ৰাবল ৱাটাৰ ভোলা পানীত মাছ ধৰাৰ যিটো প্ৰয়াস বি টি চিত গৌৰৱ গগৈক ৰাইজে ৰাস্তা দেখুৱাই থৈ দিছে শ্ৰী শ্ৰী দুৰ্গোৎসৱৰ মহাষ্টমী মা দুৰ্গাৰ চৰণত আজি সকলোৱে ভক্তিভাৱেৰে প্ৰাৰ্থনা জনাইছে সেৱা জনাইছে মা দুৰ্গাই যাতে সকলোৰে দুৰ্গতি নাশ কৰি সকলোকে যাতে সুখ শান্তি আৰু সমৃদ্ধিৰ মংগল আশীৰ্বাদ দিয়ে তাৰ কাৰণে আজি সকলো দুৰ্গোৎসৱস্থলীত আজি সনাতনী ৰাইজৰ ভিৰ আমি দেখিবলৈ পাইছোঁ তাৰ মাজতো আমাৰ সুখ এটা আছে যিহেতু আমাৰ প্ৰিয় শিল্পী জুবিন গাৰ্গ আমাৰ মাজৰ পৰা আঁতৰি গ'ল গতিকে সকলোতে এটা দুখ আছে সকলোৰে মনত দুখ এটা আছে তথাপিও আমাৰ যে আধ্যাত্মিক পৰম্পৰা এই পৰম্পৰা সকলোৱে ৰক্ষা কৰিছে নীতি নিয়মৰ মাজেদি মাত্ৰ পূজাভাগ আগবঢ়াইছে গতিকে আজি মই সকলোকে শাৰদীয় দুৰ্গোৎসৱৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু মাৰ চৰণত সকলোৰে মংগলৰ বাবে প্ৰাৰ্থনা কৰিছোঁ দেখিলে তেওঁলোকে ইয়াতো পূজা মণ্ডপতেই হওক বা মানে জুবিন গাৰ্গৰ ঘৰতেই হওক য'তেই নহওক মুঠতে যিকোনো প্ৰকাৰে তেওঁলোকে গৌৰৱ গগৈক ধৰিবই বেলেগৰ দল সংগঠনৰ পাছত তেওঁলোক লাগিবই তেওঁলোকৰ মানসিকতা সিমানখিনিয়ে যে মৰাঘৰীয়াত এইবিলাক কথা আলোচনা কৰিব নাপায় এইবিলাক আমি নকৰোঁ তেওঁলোকৰ সেইবিলাক নাই পূজা মণ্ডপত গৈছে তেওঁলোকে বোলে আশীষ ল'বলৈ গৈছে কিন্তু পূজা মণ্ডপতো গৈ পেলাই কি কৰিছে গৌৰৱ গগৈ পিছত কামোৰ মাৰি আছেগৈ দেখিলে নহয় গতিকে এইখিনি আৰু আপোনালোকক বুজাই ক'ব লাগে বুলি বুলি নাভাবোঁ কাৰণ এতিয়া ৰাইজ একদম সজাগ সচেতন আৰু সকলোকে ভগৱানে ভালে কুশলে ৰাখক তাকেই কামনা কৰিছোঁ আৰু মোৰ ভিডিঅ'টো সামৰণি মাৰিছোঁ বাই বাই